বিত্তমন্ত্ৰীৰ পুঁজিৰ অভাৱ হৈছে। সেয়ে নিৰ্বাচন নেখেলে নিৰ্মলা সীতাৰমণে। দলে টিকেট দিয়াৰ পিছতো নিৰ্বাচন খেলিবলৈ অপাৰক বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ। কি কাৰণত মোদী চৰকাৰৰ সফল মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ পৰা আঁতৰি আহিল এইবাৰ? দেশৰ দ্বিতীয়গৰাকী বিত্তমন্ত্ৰী হিচাপে সফলতাৰে নিজৰ কাৰ্যকাল পাৰ কৰা নিৰ্মলা সীতাৰমণৰ এই সিদ্ধান্তই আচৰিত কৰিছে সকলোকে। নিৰ্বাচনী পুঁজি নোহোৱাৰ বাবেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থাকিল কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকী। বিজেপি দলৰ তৰফৰ পৰা নিৰ্বাচন খেলিবলৈ অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুৰ পৰা প্ৰস্তাৱ দিছিল, কিন্তু তাৰ পিছতো তেওঁ ইচ্ছা নকৰিলে নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ। বিত্তমন্ত্ৰীকে ধৰি মোদী চৰকাৰৰ কৰ্পৰেট পৰিক্ৰমা বিভাগৰো দায়িত্ব বহন কৰিছিল নিৰ্মলা সীতাৰমণে। বিজেপিৰ জ্যেষ্ঠ নেত্ৰীগৰাকীয়ে বিগত নিৰ্বাচনৰ সময়ত দাখিল কৰা শপতনামা অনুসৰি তেওঁৰ সম্পত্তিৰ পৰিমাণ 2,74,95,222 টকা। ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ অহা সীতাৰমণক পৰৱৰ্তী সময়ত গুৰু দায়িত্ব অৰ্পণ কৰা হৈছিল মোদী মন্ত্ৰীসভাত। 2019 চনত মোদী মন্ত্ৰীসভাৰ বিত্তমন্ত্ৰীৰ দায়িত্ব লাভ। 2016 চনৰ পৰা কৰ্ণাটকক প্ৰতিনিধিত্ব কৰিছিল। 2014 চনৰ পৰা 2016 চনলৈ অন্ধ্ৰপ্ৰদেশৰ পৰা প্ৰতিনিধিত্ব। 2014 চনত মোদী মন্ত্ৰীসভাৰ কনিষ্ঠ মন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ। দেশৰ 28 সংখ্যক প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমণ। উল্লেখ্য যে বাণিজ্য আৰু উদ্যোগ বিভাগৰ দায়িত্বটো আছিল নিৰ্মলা সীতাৰমণ। উল্লেখযোগ্য যে ফৰ্বছ আলোচনীয়ে বিশ্বৰ 100গৰাকী প্ৰভাৱশালী মহিলাৰ তালিকাত 37 নং স্থান দিছিল নিৰ্মলা সীতাৰমণক। ইয়াৰ বিপৰীতে ফৰ্চুনে সীতাৰমণক ভাৰতৰ আটাইতকৈ প্ৰভাৱশালী মহিলা হিচাপে অভিহিত কৰিছিল। কিন্তু নিৰ্বাচনী পুঁজিৰ দোহাই দি এইবাৰ আঁতৰি থাকিল নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিত্তমন্ত্ৰীৰ পুঁজিৰ অভাৱ হৈছে, সেয়ে নিৰ্বাচন নেখেলে নিৰ্মলা সীতাৰমণে। দলে টিকেট দিয়াৰ পিছতো নিৰ্বাচন খেলিবলৈ অপাৰক বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ। কি কাৰণত মোদী চৰকাৰৰ সফল মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ পৰা আঁতৰি আহিল এইবাৰ? দেশৰ দ্বিতীয়গৰাকী বিত্তমন্ত্ৰী হিচাপে সফলতাৰে নিজৰ কাৰ্যকাল পাৰ কৰা নিৰ্মলা সীতাৰমণৰ এই সিদ্ধান্তই আচৰিত কৰিছে সকলোকে। নিৰ্বাচনী পুঁজি নোহোৱাৰ বাবেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থাকিল কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকী। বিজেপি দলৰ তৰফৰ পৰা নিৰ্বাচন খেলিবলৈ অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুৰ পৰা প্ৰস্তাৱ দিছিল, কিন্তু তাৰ পিছতো তেওঁ ইচ্ছা নকৰিলে নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ। বিত্তমন্ত্ৰীকে ধৰি মোদী চৰকাৰৰ কৰ্পৰেট পৰিক্ৰমা বিভাগৰো দায়িত্ব বহন কৰিছিল নিৰ্মলা সীতাৰমণে। বিজেপিৰ জ্যেষ্ঠ নেত্ৰীগৰাকীয়ে বিগত নিৰ্বাচনৰ সময়ত দাখিল কৰা শপতনামা অনুসৰি তেওঁৰ সম্পত্তিৰ পৰিমাণ 2,74,95,222 টকা। ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ অহা সীতাৰমণক পৰৱৰ্তী সময়ত গুৰু দায়িত্ব অৰ্পণ কৰা হৈছিল মোদী মন্ত্ৰীসভাত। 2019 চনত মোদী মন্ত্ৰীসভাৰ বিত্তমন্ত্ৰীৰ দায়িত্ব লাভ। 2016 চনৰ পৰা কৰ্ণাটকক প্ৰতিনিধিত্ব কৰিছিল। 2014 চনৰ পৰা 2016 চনলৈ অন্ধ্ৰপ্ৰদেশৰ পৰা প্ৰতিনিধিত্ব। 2014 চনত মোদী মন্ত্ৰীসভাৰ কনিষ্ঠ মন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ। দেশৰ 28 সংখ্যক প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমণ। উল্লেখ্য যে বাণিজ্য আৰু উদ্যোগ বিভাগৰ দায়িত্বটো আছিল নিৰ্মলা সীতাৰমণ। উল্লেখযোগ্য যে ফৰ্বছ আলোচনীয়ে বিশ্বৰ 100গৰাকী প্ৰভাৱশালী মহিলাৰ তালিকাত 37 নং স্থান দিছিল নিৰ্মলা সীতাৰমণক। ইয়াৰ বিপৰীতে ফৰ্চুনে সীতাৰমণক ভাৰতৰ আটাইতকৈ প্ৰভাৱশালী মহিলা হিচাপে অভিহিত কৰিছিল, কিন্তু নিৰ্বাচনী পুঁজিৰ দোহাই দি এইবাৰ আঁতৰি থাকিল নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।